এই মোৰ কাৰণে তো হেতু কৰিব নাই মই নৰো এই বিলাক বস্তু দিয়ে কেনে কি মই না চিঠিখন থে চিঠি দিয়ে কেনে কি মই মোৰ কাৰণে তো হেতু কৰিব নাই মই নৰো দিব উই আহিলে দে কেলে দে গৈ কিবা এটা কৰ মই কেনে কৈ দিমকে পাৰিবি দিব যা তোৰ কাৰণেহে কৈছো কিন্তু পলি ৰবাচোন তোমালে দিছে হুই হিৰি পঠাইছে